মাঝে হরু হরু গালি হরু হরু গালি ধানর মাঝে মাঝে হরু হরু গালি হরু হরু গালি আজি আমি মগহা চাংমাই গাঁৱৰ আইসকলে একত্ৰিত হৈ সোণোৱালী ধান চপাবৰ কাৰণে আমি একতা হৈছোঁ আৰু সকলোৱে ধান দোৱাত ব্যস্ত হৈ আছোঁ। তাৰ লগতে মই বিদ্যাৰ্থী বৰুৱাই সকলোকে লগ কৰি একতা কৰি মানি হাঁহ মাংস বনাই আনিছোঁ কোমোৰাহাটী আৰু জলকীয়া ভাজি আনন্দ মনে সকলোৱে তৃপ্তিৰে খাম আৰু ৰবাব টেঙা আনিছোঁ সকলোৱে ফূৰ্তিতে বিয়া নাম গাইছে দিহা নাম গাইছে কত কি গাইছে মানে বহুত ফূৰ্তি কৰিছে। ¿Dónde vive vos?